আপুনি চাই আছে ৰিচ টাইম আৰু ষ্টুডিঅ'ত মই দাবুনাৰায়ণ কোঁৱৰ। ৰাজ্যবাসীৰ বাবে নতুন কথা নহয় হাতী আৰু মানুহৰ সংঘাত। যেতিয়া বনাঞ্চলৰ পৰা জনাঞ্চলত আহি হাতীয়ে প্ৰৱেশ কৰে তাৰ পিছতে সংঘাতৰ আৰম্ভণি হয়। এইবাৰ এই সংঘাতৰ ফলত এজন বৃদ্ধই প্ৰাণ হেৰুৱাবলগীয়া হ'ল। এজন বৃদ্ধক হাতীয়ে গছকি মাৰি পেলালে আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এটা অঞ্চলত তীব্ৰ উত্তেজনা। লৈ আহিছে এটা ডাঙৰ খবৰ, ঢেকিয়ালত বনৰীয়া হাতীৰ তাণ্ডৱ। বনৰীয়া হাতীয়ে ঢেকিয়াল অঞ্চলত তাণ্ডৱ চলাইছে। 82 বছৰীয়া এজন বৃদ্ধক গছকি মাৰিছে হাতীয়ে। বনৰীয়া হাতীয়ে এজন বৃদ্ধক গছকি মাৰিছে। মৃত ব্যক্তিজনৰ নাম তৰুণ তামুলী বুলি জানিব পৰা গৈছে। ঢেকিয়ালত এই ঘটনা সংঘটিত হৈছে। ঢেকিয়ালৰ বলকুকুৰী অঞ্চলত এই ঘটনা সংঘটিত হৈছে। আমি জনাই আছোঁ এই মুহূৰ্তৰ এক ডাঙৰ খবৰ, ঢেকিয়ালত বনৰীয়া হাতীৰ তাণ্ডৱ। পশুধনৰ বাবে খাদ্য বিচাৰি ফুৰিছিল এজন 82 বছৰীয়া বৃদ্ধই, আৰু এই 82 বছৰীয়া বৃদ্ধ তৰুণ তামুলীক হাতীয়ে গছকি নিধন কৰিছে। আমি দেখুৱাই আছোঁ সেই এক্সক্লুচিভ ভিডিঅ', ঢেকিয়াল আৰু ইয়াৰ উপকণ্ঠ অঞ্চলত এজাক বনৰীয়া হাতীয়ে চলাইছে সেই তাণ্ডৱ। আমাৰ ওচৰত সেই এক্সক্লুচিভ ভিডিঅ' আছে, হাতীৰ ভিজুৱেল। এনেদৰে হাতীয়ে এই অঞ্চলত তাণ্ডৱৰ সৃষ্টি কৰিছে। বহুকেইটা হাতী এনেদৰে বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছে। এজাক বনৰীয়া হাতীয়ে চলাইছে এক তাণ্ডৱ। ধাননি পথাৰ তহিলং কৰি ঘূৰি ফুৰোঁতেই ঢেকিয়ালত বনৰীয়া হাতীৰ জাকটোৱে পশুধনৰ দানা সিজাই থকা অৱস্থাত ঢেকিয়াল মগখুকুৰীৰ 82 বছৰীয়া তৰুণ তামুলী নামৰ বৃদ্ধজনক গছকি নিধন কৰে। আমি দেখুৱাইছোঁ, আমি দেখুৱাইছোঁ তৰুণ তামুলীৰ মৃতদেহ, আৰু আনখন স্ক্ৰীণত আমি দেখুৱাইছোঁ গাঁৱত কেনেদৰে বনৰীয়া হাতী ঘূৰি ফুৰিছে তাৰ দৃশ্য। কোনোদিনেই বনৰীয়া হাতীৰ মুখামুখি নোহোৱাকৈ থকা অঞ্চলটোত চেপা উত্তেজনা বিৰাজ কৰিছে। মানুহে ফটকা বোমা আদি ফুটাই সদলবদে ওলাই আহি ৰাস্তাত হাতীক বিধি পথালি দিবলৈ চেষ্টা কৰিছে। হাতী মানুহৰ সংঘাত কোনোদিনেই নেদেখা এই ৰাইজে ভয়ত এতিয়া ত্ৰাহি মধুসূদন পৰিছে। আমি দেখুৱাই আছোঁ এই ভিজুৱেল, চাওক ভালদৰে ঢেকিয়ালৰ দৃশ্যয়া। ঢেকিয়ালত এনেদৰে বনৰীয়া হাতীয়ে তাণ্ডৱ চলাইছে। পশুধনৰ দানা সিজাই থাকোঁতে 82 বছৰীয়া এজন বৃদ্ধক গছকি মাৰিছে হাতীয়ে। হাতীৰ গছকত মৃত্যু হৈছে বৃদ্ধ এজনৰ। এই 82 বছৰীয়া বৃদ্ধজনৰ নাম তৰুণ তামুলী বুলি জানিব পৰা গৈছে। ঢেকিয়ালৰ ইয়াৰ উপকণ্ঠ অঞ্চলত এতিয়া এজাক বনৰীয়া হাতীয়ে চলাইছে তাণ্ডৱ। আমি এক্সক্লুচিভ ভিডিঅ' দেখুৱাই আছোঁ, এখন স্ক্ৰীণত আমি দেখুৱাই আছোঁ মৃত ব্যক্তিজন, আৰু আনখন স্ক্ৰীণত দেখুৱাই আছোঁ বনৰীয়া হাতীৰ জাকটো। চাওক বনৰীয়া হাতীয়ে কেনেদৰে পথাৰ তহিলং কৰিছে। এনেদৰে পথাৰ তহিলং কৰাৰ পিছতে বনৰীয়া হাতীৰ জাকটো আহি এই বিশেষ অঞ্চলত প্ৰৱেশ কৰে। ঢেকিয়ালৰ মলকুকুৰী অঞ্চলত প্ৰৱেশ কৰে, আৰু মলকুকুৰী অঞ্চলত প্ৰৱেশ কৰাৰ পিছতে মলকুকুৰী অঞ্চলৰ তৰুণ তামুলী নামৰ এজন বৃদ্ধই সেই সময়ত দানা সিজাই আছিল। তেওঁৰ ঘৰত পোহা গৰুৰ বাবে তেওঁ দানা সিজাই আছিল, আৰু সেইটো সময়তে 82 বছৰীয়া বৃদ্ধজনক হাতীয়ে গছকি মাৰি পেলায়। আমি দেখুৱাই আছোঁ এয়া হাতীৰ দৃশ্য, হাতীৰ ভিজুৱেল। এটা কথা নহয়, এজাক বনৰীয়া হাতী এনেদৰে ওলাই আহিছে বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহিছে হাতীৰ জাকটো। আমি দেখুৱাই আছোঁ এয়া ঢেকিয়ালৰ দৃশ্য। চাওক ঢেকিয়ালত এনেদৰে এটা দুটা নহয়, বহুকেইটা হাতী এনেদৰে ওলাই আহিছে, আৰু আনখন স্ক্ৰীণত আমি দেখুৱাই আছোঁ মৃত ব্যক্তিজনৰ দৃশ্য। এই মৃত ব্যক্তিজনক হাতীয়ে এনেদৰে গছকি মাৰে, আৰু মৃত্যু হোৱা লোকজনৰ নাম তৰুণ তামুলী বুলি জানিব পৰা গৈছে। এয়া আমি ঢেকিয়ালৰ দৃশ্য দেখুৱাই আছোঁ। ঢেকিয়ালত এনেদৰে বনাঞ্চলৰ পৰা ওলাই আহিছে জনাঞ্চললৈ এই বৃহৎ হাতীৰ জাক। মানুহ আছে, জনসাধাৰণে নাজানে আচলতে হাতী আহিলে কি কৰিব লাগিব, কেনেকৈ থাকিব লাগিব। ফৰেষ্ট ডিপাৰ্টমেণ্ট আহিছে, ফৰেষ্ট ডিপাৰ্টমেণ্টে যিজন মানুহৰ ইতিমধ্যে ব্যক্তিৰ মৃত্যু হ'ল তৰুণ তামুলী, তেখেতৰ মৃত্যুৰ সময়ত এইখিনি উপস্থিত আছিলে, কিন্তু এটা গুলী তেওঁলোকে ফুটোৱা নাই। হয়তো গুলিটো ফুটোৱা হ'লে হয়তো এৰি দিলেহেঁতেন, এতিয়াতো কৈ লাভ নাই যিহেতু মানুহজন ইতিমধ্যে মৃত্যু ঘটিছে। কিন্তু আৰু এটা কথা মই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এটা কথা আমি ঢেকিয়াল অঞ্চলবাসীক এটা অনুৰোধ জনাম, যাতে আপোনালোকে ঢেকিয়ালবাসীয়ে যিহেতু আতংকময় পৰিৱেশৰ সৃষ্টি নকৰিব, যিহেতু জাকৰুৱা যেতিয়া হাতী আহে যদি চিঞৰবাখৰ কৰি বোম ফটকাৰ ফুটুৱাই খেদাৰ চেষ্টা কৰে, জাক যদি ফালি যায় তেতিয়াহ'লে সেই জাক ফালি যোৱা 2-4টা হাতীয়ে এনেকুৱা পৰিৱেশৰ সৃষ্টি কৰে, কাৰোবাক গচকি মাৰিব, কিবা কৰিব, ঘৰ ভাঙিব, এনেকুৱা পৰিৱেশৰ সৃষ্টি কৰে। গতিকে মই সকলো ৰাইজক এটা কথা অনুৰোধ জনাইছোঁ, আপোনালোকে যি ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্ট সহায় সহযোগিতা আগবঢ়াবৰ কাৰণে আপোনালোকে ঘৰতে থাকক, সুৰক্ষিত থাকক, আৰু এই হাতী জাকটো ইয়াৰ পৰা খেদি পঠিওৱাৰ ক্ষেত্ৰত খুব কম সময়ত আমি খেদি পঠিয়াব লাগিব। এতিয়া এটা দল আছে আপোনাৰ নাটগাঁৱৰ আছে বুলি এতিয়া আমি গম পাইছোঁ, এটা আছে শইকীয়া চুকৰ আশে পাশে, সেইখিনি এটা আছে, গতিকে দুয়োটা দল একেলগ কৰি ইয়াৰ পৰা কেনেকৈ খেদি পঠিয়াব লাগে সেই কথাটোতে আচলতে আমি চিন্তা চৰ্চা কৰিব লাগে। যিখিনি
দেখুৱাই আছো ঢেকিয়ালৰ ঢেকিয়ালত এনেদৰে বনৰিয়া হাতীয়ে তাণ্ডৱ চলাইছে এজন 82 বছৰীয়া বৃদ্ধক গছকি মাৰিছে হাতীয়ে আমি দেখুৱাইছো এই হাতীৰ জাকটো কেনেদৰে চাওক ঢেকিয়ালৰ মলপুখুৰী অঞ্চলত প্ৰৱেশ কৰিছে হাতীৰ জাকটোৱে এই বনৰিয়া হাতীৰ জাকটো এনেদৰে ধান খাই তহিলং কৰে আৰু তাৰ পিছতে বিশেষ গাঁওখনত আহি প্ৰৱেশ কৰে মলপুখুৰী গাঁৱৰ এজন বৃদ্ধই তৰুণ তামুলী নামৰ এজন 82 বছৰীয়া বৃদ্ধই সেই সময়তে তেওঁৰ ঘৰত পোহা গৰুৰ বাবে খাদ্যৰ যোগান ধৰি আছিল আৰু খাদ্য সিজাই আছিল সেই সময়ত আৰু দানা সিজাই থকাৰ সময়তে হাতীৰ জাকটোৱে তেওঁক পিছফালৰ পৰা গৈ প্ৰথমে খুৰেৰে মেৰিয়াই ধৰে আৰু তাৰপিছতে হাতীয়ে গছকি হত্যা কৰে বা হাতীৰ গছকত মৃত্যু হয় এই লোকজনৰ মৃত লোকজনৰ নাম তৰুণ তামুলী বুলি জানিব পৰা গৈছে ঢেকিয়ালৰ মলখুকুৰি গাঁৱত তীব্র উত্তেজনা দেখিবলৈ পোৱা গৈছে গাঁওবাসীৰ বাবে হাতীৰ জাকটো তেনেই নতুন কাৰণ এইখন গাঁৱৰ লোকে আগতে এনেদৰে হাতীয়ে প্ৰৱেশ কৰা দেখিবলৈ পোৱা নাছিল বনৰীয়া হাতীৰ জাক এনেদৰে আগতে দেখা নাই এইখন গাঁৱৰ মানুহে ইয়াৰ পূৰ্বে তাৰ বাবে গাঁওখনত তীব্ৰ উত্তেজনা বিৰাজ কৰিছে ৰাইজে ফটকা পূজা ফুটাই বোমা ফুটাই হাতীৰ জাকটো সেই ঠাইৰ পৰা খেদিবলৈ চেষ্টা কৰিছে যদিও এতিয়াও হাতীৰ জাকটোৱে কিন্তু মলখুকুৰি গাঁৱত তাণ্ডৱ চলাই আছে যাৰ বাবে বন বিভাগৰ সহায় ল'বলৈ আগবাঢ়ি আহিছে গাঁওবাসী ৰাইজ বন বিভাগৰ বাবে অপেক্ষা কৰি আছে বন বিভাগৰ লোকৰ বাবে অপেক্ষা কৰি আছে গাঁওবাসী আমি দেখুৱাই আছোঁ এয়া মলখুকুৰি গাঁৱৰ দৃশ্য মলখুকুৰি গাঁৱত এনেদৰে বনৰীয়া হাতীয়ে তাণ্ডৱ চলাইছে বনৰীয়া হাতীৰ বৰ্তমান মৃত্যু হৈছে এজন বৃদ্ধৰ বৃদ্ধজনৰ নাম তৰুণ তামুলী বুলি জানিব পৰা গৈছে তৰুণ তামুলীৰ বয়স 82 বুলি জানিব পৰা গৈছে তৰুণ তামুলীৰ যি ভিজুৱেল আমি দেখুৱাই আছোঁ সেই ভিজুৱেল আচলতে অসম্পাদিত ৰূপত আপোনাক দেখুৱাব নোৱাৰি কাৰণ হাতীৰ গছকত মৃত্যু হোৱা তৰুণ তামুলীৰ শৰীৰৰ প্ৰতিডাল হাড় হাতীয়ে আচলতে ভাঙি পেলাইছে তৰুণ তামুলীৰ শৰীৰটো যি অৱস্থাত পৰি আছিলে অতি দুখজনক অৱস্থা অতি দুখ লগা ধৰণে পৰি আছিলে এই বৃদ্ধজনৰ মৃতদে হাতীয়ে গছকি হাতীৰ গছকত মৃত্যু হয় এই বৃদ্ধজনৰ তৰুণ তামুলী নামৰ এই বৃদ্ধজনৰ 82 বছৰীয়া এই বৃদ্ধজনৰ মৃত্যুত এটা সুন্দৰ চাহ কৰিছে আৰু ইফালে হাতীয়ে তাণ্ডৱ চলায়ে আছে এতিয়া মলখুকুৰী অঞ্চলত ঢেকিয়ালৰ মলখুকুৰী অঞ্চলত এতিয়া হাতীৰ জাকে তাণ্ডৱ চলাইছে আমি দেখুৱাই আছোঁ সেই দৃশ্য ৰাইজৰ ভিন্ন প্ৰান্তৰ বাবে হাতী মানুহৰ সংঘাত নতুন কথা নহয় কিন্তু মলখুকুৰী গাঁৱৰ ৰাইজৰ বাবে এয়া নতুন কথা তেওঁলোক ভয়ত আছে তেওঁলোক সন্ত্ৰাসিত হৈছে তেওঁলোকে বন বিভাগক ইয়াৰ বাবে সহায় ভিক্ষা বিচাৰিছে বন বিভাগে আহি তেওঁলোকক সহায় কৰক আৰু হাতীৰ জাকটো পুনৰ বনলৈ উভতি যোৱাত বন বিভাগে সহায় কৰক এয়াই ৰাইজে তেওঁলোকৰ ওচৰত প্ৰাৰ্থনা কৰিছে ইমান সময় আপুনি ৰিচ টাইম চাই থকাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ